এয়া কিহৰ ইংগিত? খেতিৰ মাটি বিক্ৰী কৰিও কৃষকে পুত্ৰক পঠাইছে আমেৰিকালৈ। গাঁৱে ভূঞে ট্ৰেভেল এজেণ্টৰ বেশত সৰবৰাহকাৰী। মোটা অংকৰ বিনিময়ত অবৈধভাৱে পাৰ কৰায় আমেৰিকাৰ সীমান্ত। ভাৰতীয় লোকৰ অবৈধ আমেৰিকা অনুপ্ৰৱেশৰ আঁৰত মোদীৰ হিন্দুত্ববাদৰ সংযোগ। জাকে জাকে ভাৰতীয়ই এৰিছে নিজৰ দেশ, অবৈধভাৱে অতিক্ৰম কৰিছে আমেৰিকাৰ সীমান্ত, অবৈধভাৱে প্ৰৱেশ কৰিবলৈ চাওঁতে মৃত্যু হৈছে বহু ভাৰতীয় লোকৰ। কিন্তু তাৰ পাছতো কিহৰ তাৰণাত দেশ এৰি অবৈধভাৱে অনুপ্ৰৱেশ কৰা লোকে বছৰ বছৰ ধৰি অপেক্ষা কৰিছে গ্ৰীণ কাৰ্ডলৈ। শেহতীয়াকৈ দি ৱাল ষ্ট্ৰীট জাৰ্নেলৰ এটা প্ৰতিবেদনত আমেৰিকাত অবৈধভাৱে প্ৰৱেশৰ চেষ্টা কৰা এগৰাকী ভাৰতীয়ৰ কাহিনী প্ৰকাশ পাইছে। প্ৰতিবেদন অনুসৰি পঞ্জাৱৰ এটা শিখ ৰাজনৈতিক দলক সমৰ্থন কৰাৰ বাবে অৰ্ষদীপ সিং নামৰ এগৰাকী যুৱকে দুবাৰকৈ ভাবুকি লাভ কৰিছিল। অৰ্ষদীপৰ মতে ভাবুকি প্ৰদান কৰা লোকসকল শাসনাধিষ্ঠ বিজেপিৰ সৈতে জড়িত। দেশৰ মাটিতেই অসুৰক্ষিত অনুভৱ কৰা অৰ্ষদীপক তেওঁৰ পিতৃয়ে দেশ এৰি যোৱাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰে। ইয়াৰ বাবে টকা পইচা যোগাৰ কৰিবলৈ অৰ্ষদীপৰ দেউতাকে খেতিৰ মাটিও বিক্ৰী কৰিবলগীয়া হৈছিল। এগৰাকী ব্যক্তিয়ে ফোনযোগে কেনেকৈ আগবাঢ়িব লাগে, ক'ত পৰৱৰ্তী সৰবৰাহকাৰীক লগ ধৰিব লাগে আদি সকলো নিৰ্দেশনা আগবঢ়াই আহিছিল। ফোনতেই বিমানৰ ডিজিটেল বৰ্ডিং পাছো যোগান ধৰা হৈছিল চক্ৰটোৰ ফালৰ পৰা। অৰ্ষদীপ সিঙক দিল্লীৰ পৰা বিমানেৰে লৈ যোৱা হৈছিল হাংগেৰীলৈ। হাংগেৰীত তেওঁক এটা সৰু কোঠাত 10 দিনৰ বাবে আবদ্ধ কৰি ৰখা হৈছিল। এই 10 দিনত তেওঁক খাদ্যৰ নামত দিয়া হৈছিল কেইটুকুৰামান ৰুটি আৰু অলপ খোৱা পানী। তাৰ পাছত হাংগেৰীৰ পৰা অৰ্ষদীপক ফ্ৰান্সলৈ বিমানেৰে লৈ যোৱা হৈছিল। ফ্ৰান্সৰ মেক্সিকোতো তেওঁক এটা কোঠাত 1 সপ্তাহৰ বাবে আবদ্ধ কৰি ৰখা হৈছিল। তাৰ পাছত এখন বিমান আৰু দীঘলীয়া বাছ যাত্ৰাৰ অন্তত উপস্থিত হৈছিলগৈ কেলিফৰ্ণিয়াত। কেলিফৰ্ণিয়াৰ এটা প্ৰচেছিং চেণ্টাৰলৈ নিয়াৰ সময়ত অৰ্ষদীপে পঞ্জাৱৰ কেইবাজনো লোকক দেখা পাইছিল। তেওঁ বুজি উঠিছিল যে এই যাত্ৰাত তেওঁৰ লগতে অনেক ভাৰতীয় সন্নিৱিষ্ট হৈ আছে। মন কৰিবলগীয়া যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীয়ে কেন্দ্ৰৰ শাসনভাৰ গ্ৰহণ কৰাৰ পাছৰে পৰা দেশত সৃষ্টি হৈছে এক উগ্ৰ হিন্দুত্ববাদৰ সংগঠিত ধাৰা, যাৰ বাবে সংখ্যালঘু সম্প্ৰদায়ৰ বহু লোকে দেশৰ মাটিতেই নিজকে অসুৰক্ষিত অনুভৱ কৰিবলৈ লৈছে। অৰ্ষদীপ সিঙক প্ৰতিনিধিত্ব কৰা ইমিগ্ৰেশ্যন লয়াৰ দীপক আহলুৱালিয়াৰ মতে দেশত শিখ সম্প্ৰদায়ৰ ওপৰত ৰাজনৈতিক আৰু ধৰ্মীয় নিৰ্যাতনৰ গোচৰ বৃদ্ধি পাইছে। তথ্য অনুসৰি আমেৰিকালৈ অবৈধভাৱে অনুপ্ৰৱেশৰ চেষ্টা কৰা 80% ভাৰতীয়ই অবিবাহিত। তেওঁলোকৰ অধিকাংশই ডংকি ফ্লাইট খ্যাত বিমানৰ দ্বাৰা আমেৰিকাত প্ৰৱেশ কৰে, যি বিমান ভাৰতীয় লোকৰ বাবে ভিছাৰ প্ৰয়োজন নোহোৱা দেশ হৈ আমেৰিকাৰ কাষ চাপে। মন কৰিবলগীয়া যে আমেৰিকাৰ শুল্ক আৰু সীমান্ত সুৰক্ষাৰ তথ্য অনুসৰি যোৱা অক্টোবৰৰ পৰা ছেপ্টেম্বৰলৈকে ভাৰতৰ পৰা প্ৰায় 42,000 প্ৰৱজনকাৰীয়ে অবৈধভাৱে দক্ষিণ সীমান্ত অতিক্ৰম কৰিছে। কেৱল ছেপ্টেম্বৰ মাহতেই 8,076 ভাৰতীয়ক বিভিন্ন পথেৰে অবৈধভাৱে দেশত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰাৰ অপৰাধত আমেৰিকাৰ আইন প্ৰয়োগকাৰী সংস্থাই গ্ৰেপ্তাৰ কৰিছিল। 3,059 ভাৰতীয়ক কেৱল আমেৰিকা কানাডা সীমান্তৰ পৰাই গ্ৰেপ্তাৰ কৰা হৈছে বুলি আমেৰিকাৰ শুল্ক আৰু সীমা সুৰক্ষাৰ তথ্যই প্ৰকাশ কৰিছে। ভাৰতৰ পৰা আমেৰিকালৈ প্ৰৱৰ্তন কৰা লোকসকলৰ অধিকাংশই অৰ্থনৈতিক সুৰক্ষা বিচাৰে। ভাল দৰমহা বা উচ্চমানৰ জীৱনশৈলীৰ বাবে বহুতো লোকেই আমেৰিকাৰ নিবাসী হোৱাৰ সপোন দেখে। কিন্তু অৰ্ষদীপ সিঙৰ ঘটনাই উদঙাই দিলে যে জীৱনৰ নিৰাপত্তাৰ খাতিৰতো আমেৰিকালৈ ঢাপলি মেলা ব্যক্তি আছে যি উগ্ৰ হিন্দুত্ববাদৰ স্বীকাৰ হৈছে। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।